নমস্কাৰ বন্ধুসকল, আকৌ এবাৰ আপোনালোকক স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ। এই ভিডিঅ'ত আপোনালোকৰ লগত আলোচনা কৰিম যিটো স্কুটিৰ মেৰিট লিষ্ট আছে। ইতিমধ্যে এটা ফেক মেৰিট লিষ্ট ভাইৰেল হৈছে হোৱাটছএপৰ যোগেদি। সেইটোৱে কিছুমানে বিশ্বাস কৰি লৈছে যে এইটোৱে আচলতে স্কুটিৰ মেৰিট লিষ্ট। তো বন্ধুসকল, এইটোৱে জনাম এইটোৰ ভিডিঅ' এই ভিডিঅ'ত এইটোৰ বিষয়ে জনাম। নিশ্চয় ভিডিঅ'টো স্কিপ নকৰালৈকে চাই থাকিব। আৰু যিসকলে চেনেলটোত প্ৰথমবাৰ আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, কাৰণ স্কুটি যেতিয়া নিউ আপডেট আহিব বা অৰিজিনেল মেৰিট লিষ্ট আহিব তেতিয়া মই প্ৰথমত চেনেলত ভিডিঅ' বনাই দিম, আপোনালোকে আগতে পাই যাব। নিশ্চয় মই ভিডিঅ'টো আৰম্ভ কৰি আছোঁ। মেৰিট লিষ্টটো এনেকুৱা এটা PDF 300 পেজ আছে। এইটো হোৱাটছএপৰ যোগেদি ভাইৰেল হৈছে। ইয়াত কিছুমানে নাম আছে আৰু কিছুমানে নাম নাই। বহুতে মোক কমেণ্ট কৰি কৈ আছে আৰু কিছুমানে মোক হোৱাটছএপৰ জৰিয়তে মেছেজ কৰি কৈ আছে যে আমাৰ নামটো কিয় নাই। আচলতে এইটো ফেক মেৰিট লিষ্ট হয়, ইয়াত কিয় নাম থাকিব? আৰু এইটো ফেক মেৰিট লিষ্ট হয় সেইটোৰ প্ৰুফো মই আপোনালোকক দেখুৱাই দি আছোঁ, চাই থাকক আপোনালোকে। ইয়াত আপোনালোকে প্ৰথমে ওপৰত চাওক, ইয়াত top 20% মেৰিট লিষ্ট অন দি বেচিছ অফ 10+2 বৰ্থ ৰেজাল্ট। ইয়াত স্কুটি কোনো ধৰণৰ উল্লেখেই কৰা নাই। ইয়াতে কিছুমান ভাবি লৈছে এইটোৱে স্কুটিৰ মেৰিট লিষ্ট হয় নেকি। তো আৰু মই তলত ইয়াত যদি আপোনালোকে যদি শেষৰ ফালে যদি চায়, ইয়াত আপোনালোকে শেষত লাষ্টত আছে 66.40%। ইয়াত আপোনালোকে অকল খালি OBC পাব, ইয়াত আপোনালোকে OBC চাব পাৰিছে। আপোনালোকে দেখিব পাৰিছে ইয়াত অকল খালি OBC। আপোনালোকে মই ডিস্ক্ৰিপশ্যনত লিংকটো দি দিওঁ, আপোনালোকে তাৰ পৰা চাই ল'ব। আপোনাৰ 70%লৈকে অকল OBC পাব। ইয়াত কোনো ধৰণৰ জেনেৰেল কোনো ধৰণৰ নামেই নাই। ইয়াত যদিও কিছুমানে নাম আছে কিন্তু কেটাগৰী তেওঁলোকে OBC আছে। ইয়াত আপোনালোকে চাব পাৰে, লিষ্টটো ডাউনলোড কৰি চাই। মই ডিস্ক্ৰিপশ্যনত লিংক দিম। আৰু আচলতে যিটো স্কুটি মেৰিট লিষ্ট হ'ব সেইটো কেনেকুৱা হ'ব সেইটোও আপোনালোকক দেখুৱাই আছোঁ, আপোনালোকে ভিডিঅ'টো চাই থাকক। আচল যিটো মেৰিট লিষ্ট ওলাব সেইটো এনেকুৱা মেৰিট লিষ্ট ওলাব। ইয়াত আপোনাৰ ছিৰিয়েল নাম্বাৰ থাকিব, আপোনাৰ ডিষ্ট্ৰিক্টৰ নামটো থাকিব, আপোনাৰ কলেজৰ নামটো থাকিব, আৰু আপোনাৰ ষ্টুডেণ্টছ নেমটো থাকিব, আৰু মোবাইল নাম্বাৰ, ৰোল নাম্বাৰ, আৰু ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ, আৰু ছেচনটো থাকিব, আৰু নডেল অফিচাৰৰ নাম থাকিব, আৰু নডেল অফিচাৰৰ মোবাইল নাম্বাৰ থাকিব, আৰু ডিলাৰ ক'ড থাকিব, আৰু এলাউটেড ডিলাৰৰ আৰু ছেলছ মেনেজাৰ আৰু ছেলছ মেনেজাৰ কণ্টেক্ট নাম্বাৰ থাকিব ইয়াত, আৰু আপুনি কোনটো পৰা আপুনি পাছ কৰিছে সেই স্কুলখনৰ নাম লিখা থাকিব, ইনষ্টিটিউট নেম। আৰু এইখিনি আছিল আজিৰ ভিডিঅ'টো। আপোনালোকে নিশ্চয় ফেক মেৰিট লিষ্ট চাই আপোনালোকে সেইটো গুৰুত্ব নিদিব, কাৰণ সেইটো ফেক হয়। এতিয়ালৈকে অফিচিয়েল কোনো ধৰণৰ জাননী অহা নাই। অফিচিয়েল জাননী যেতিয়া আহিব সেতিয়া আপোনালোকক নিশ্চয় জনাই দিম। এতিয়ালৈকে কোনো নিউজ চেনেলেও প্ৰকাশ কৰা নাই। এইটো হোৱাটছএপৰ জৰিয়তে কোনোবাই দুষ্ট চক্ৰে ভাইৰেল কৰিছে এই ফেক মেৰিট লিষ্টটো। তো এইখিনি আছিল। যদি ভিডিঅ'টো ভাল লাগে লাইক এটা কৰি দিব, আৰু ভিডিঅ'টো অলপ ইনফৰ্মেটিভ হয় আপোনালোকৰ ফ্ৰেণ্ড চাৰ্কেলৰ সৈতে শ্বেয়াৰ কৰি দিব, কাৰণ অৰিজিনেল কথাটো তেওঁলোকেও গম পাব যে এইটো ফেক মেৰিট লিষ্ট হয়। ধন্যবাদ।